নমস্কাৰ, আপোনাক স্বাগতম জনাইছো। আপুনি চাই আছে চিটি 18 ষ্টুডিঅত, মই জয়ন্ত মাধৱ গোস্বামী। চিটি 18ৰ প্ৰথমে টিয়কৰ খবৰ। টিয়কত সমূহ সমৰত প্ৰতিবাদকাৰী আছু আৰু অগপ কৰ্মী। বিধায়িকা ৰেণুপমা ৰাজখোৱা কলা পতাকা প্ৰদৰ্শন কৰিলে আছুৱে। ঘটনাৰ সময়ত অগপ কৰ্মীয়ে প্ৰতিবাদকাৰীক গাড়ীৰে খুন্দিয়াই হত্যাৰ ষড়যন্ত্ৰ চলোৱা বুলি অভিযোগ উত্থাপন কৰিছে আছুৱে। মিত্র দলের জনপ্রতিনিধি সকলে বা দলের কর্মী সকলে অসমত হত্যার রাজনীতি করব বিচাৰিছে নে গুপ্ত হত্যা নাটক রচনা করব বিচাৰিছে এই কথা। এইবার গুপ্ত আর মুক্ত হত্যার ষড়যন্ত্রের গুরুতর অভিযোগ। গুপ্ত হত্যার গুরুতর অভিযোগ খোদ আছু নেতার। দিন দুপুরতে আছু নেতাক হত্যার চেষ্টার অভিযোগ হয়। অসম গণ পৰিষদ যোৰহাট জিলাৰ সাধাৰণ সম্পাদকৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ আনিছে যোৰহাট জিলা ছাত্ৰ সন্থাৰ সম্পাদক জিতু নেওগৰ লগতে টিয়ক আঞ্চলিক ছাত্ৰ সন্থাই। ঘটনাটো সংঘটিত হৈছে টিয়কৰ ভগামুখত। ঘটনা অনুসৰি আজি আছিল সিংহ যুৱক তথা একালৰ নিৰ্ভীক ছাত্ৰ নেতা টিয়ক সমষ্টিৰ বিধায়িকাৰ স্বামী প্ৰয়াত ললিত চন্দ্ৰ ৰাজখোৱাৰ 30 সংখ্যক মৃত্যুতিথি। মৃত্যুতিথিত সমাধিক্ষেত্রত টিয়ক আর শিমলুগুড়ি ছাত্র সন্থায় আয়োজন করেছিল শ্রদ্ধাঞ্জলি অনুষ্ঠান। কিন্তু অনুষ্ঠানের পূর্বেই স্বামীর সমাধিলৈ বুলি রওনা হওঁতেই বিধায়িকাগৰাকী মুখামুখি হয় আছু কর্মীরে। নাগরিকত্ব সংশোধনী আইন সন্দর্ভত নিমাতে থকা বিধায়িকা ৰাজখোৱাই ললিত ৰাজখোৱাৰ সমাধিত শ্রদ্ধাঞ্জলি জনোৱাৰ অধিকাৰ হেৰুৱাইছে বুলি অভিযোগ তুলি পথতেই আছু নেতৃবৃন্দই বিধায়িকাগৰাকীক আবদ্ধ কৰি দেখুৱায় কলা পতাকা। এই কাৰ্যত খৰ্গহস্ত হয় একাংশ অগপ দলীয় কর্মী আৰু অগপৰ যোৰহাট জিলাৰ সাধাৰণ সম্পাদক বিকাশ বৰাই গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টাৰ অভিযোগ তোলে ছাত্ৰ সন্থাৰ সম্পাদক জিতু নেওগে। বিজেপি দল আৰু এজেপি দলে অসমৰ আই মাতৃক বিক্ৰী কৰাৰ পিছত সমগ্ৰ অসমত প্ৰতিবাদ সাব্যস্ত হৈছে। আজি টিয়কৰ জনপ্ৰতিনিধিগৰাকী তেওঁ স্বামীৰ স্বাৰ্থৰ কাৰণে আহি থকা বাটত ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সেই প্ৰতিবাদ কৰোঁতে জনপ্ৰতিনিধি হোৱা গাড়ীখনত পাইলট হিচাপে আহিছে অগপ জিলা সমিতিৰ সাধাৰণ সম্পাদক বিকাশ শইকীয়াই। বিকাশ শইকীয়াই চিধা গাড়ীখন আহি আমাৰ ছাত্ৰ সন্থা কৰ্মীক গাড়ীখনে প্ৰথম খুন্দা গৈছে, মোক খুন্দা এটা মাৰে। বিজেপি হওক, এজেপি কম, বিপিএফে হওক, মিত্ৰ দলৰ জনপ্ৰতিনিধিসকলে বা দলৰ কৰ্মীসকলে অসমত হত্যাৰ ৰাজনীতি কৰিব বিচাৰিছে নে গুপ্ত হত্যাৰ নাটক ৰচনা কৰিব বিচাৰিছে এই কথাটো প্ৰথম ৰাজহুৱাকে আমি জনাব বিচাৰিছোঁ। ঘটনাক লৈ জাঙুৰ খাই উঠিছে বিভিন্নজন। সকলোৱে একেমুখে ক'লে এনে আচৰণ সহ্য কৰা নহ'ব। তেখেতলোকে আমাৰ আছুৰ কৰ্মীসকলৰ লগত আৰু স্থানীয় ৰাইজৰ লগত হতাহতি পৰ্যন্ত কৰিছে, আমাক ৱাৰ্নিং দিছে, আমাক সময়ৰ কথা শিকাইছে, অভদ্ৰ ভাষা ব্যৱহাৰ কৰিছে। গতিকে আমি তেখেতলোকক ধিক্কাৰ দিছোঁ, আমি সমস্ত নাৰী শক্তিৰ ফালৰ পৰা তেখেতলোকক ধিক্কাৰ দিছোঁ আৰু নাগৰিকত্ব সংশোধনী আইন বাতিল হ'ব লাগে বুলি আমি দাবী জনাইছোঁ। ঘটনা সন্দৰ্ভত এয়া অগপৰ মুক্ত আৰু গুপ্ত হত্যাৰ ষড়যন্ত্ৰ বুলি অভিহিত কৰি ইতিমধ্যে আছু নেতৃত্বই কাষ চাপিছে আৰক্ষী। ইতিমধ্যে আমি ভগৱন্তৰ ভাৰপ্ৰাৰে মৌখিকভাৱে অৱগত কৰা হৈছে গুপ্ত হত্যা হিচাপে আৰু আজি যে মুক্ত হত্যা কৰিব বিচাৰিছিলে বিকাশ শইকীয়া আৰু মহেন্দ্ৰ গগৈয়ে, প্ৰমাণ হ'ল আজি এই বিষয়টো আমি ইতিমধ্যে আৰক্ষী অধীক্ষক আমি লিখিত অভিযোগ দিম আৰু তাৰ লগে লগে ভগামুখ থানা ভাৰপ্ৰাৰে এই বিষয়টো অৱগত কৰা হৈছে। অৱশ্যে পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহাৰ পিছত অগপ নেতৃত্বই নেতাজনৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰে। সিংহ যুৱক ললিত চন্দ্ৰ ৰাজখোৱা আজি 30তম মৃত্যুবাৰ্ষিকীত অসম গণ পৰিষদ দলে টিয় সমষ্টিৰ ভিত্তিত তেখেতৰ সমাধিস্থলত দিনটীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে প্ৰীতিভোজ খাবলৈ গৈ কলা পতাকা আৰু ক্ষোভৰ সন্মুখীন হ'ল সাংসদ প্ৰদান বৰুৱা, বিধায়ক বলিন চেতিয়া আৰু বিজেপি নেতা জয়ন্ত মল্ল বৰুৱা। ধলাশদিয়া দলঙৰ কাষত কনভয় আগুৰি বিজেপি গো বেগ ধ্বনিৰে পৰিস্থিতি উত্তাল কৰি তোলে আছুৱে। গোৱালপাৰাত আছুৱে কলা পতাকা প্ৰদৰ্শন কৰিলে মন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰাক।
এফালে তীব্রতর আন্দোলন, আনফালে প্রীতি ভোজ। ভোজ ভাত খাবলৈ গৈ অথন্তর, জয়ন্ত বলিন প্রদানর, কলা পতাকা প্রদর্শন করে তীব্র প্রতিবাদ, নাগরিকত্ব সংশোধনী আইন বিরোধী আন্দোলনত উত্তাল উজনি অসম, রাজপথলৈ ওলাই আহিছে প্রতিবাদী জনতা, ইখনের পাছত ইখন প্রতিবাদী সভা। এনে পরিবেশের মাজতে সদিয়াত বরভোজর আয়োজন করেছিল বিজেপির তিনি সাংসদ বিধায়ক নেতাই, সাংসদ প্রদান বরুয়া, বিধায়ক বলিন চেতিয়া আর নেতা জয়ন্ত মল্ল বরুয়া। দলে বলে প্রীতিভোজ খাবলৈ যাওয়া এই তিনি নেতা কলা পতাকা প্রদর্শন করে তীব্র প্রতিবাদ সাব্যস্ত করে সদৌ ছাত্র সন্থা, জাতীয়তাবাদী যুব ছাত্র পরিষদ, আশা আচ্ছা তাই আহোম ছাত্র সন্থা, কলিতা ছাত্র সন্থাকে ধরে কেবাটাও সংগঠনে ধলা শদিয়ার ভূপেন হাজরিকা সেতুর ওসর এনেদরে কলা পতাকা প্রদর্শন করে সংগঠন কেটায়। বিজেপি সাংসদ মুর্দাবাদ, বিজেপি গোবেক, নাগরিকত্ব সংশোধনী আইন বাতিল হবই লাগব ধ্বনিরে উত্তাল করে রাজপথ। যিজন বিধায়ক দালালরূপী ঠিকাদাররূপী বিধায়ক কোনো কাম নাই, মাত্র সেই কমিশন লওয়ার পর ব্যস্ত থাকে। আজি এই আলি পদূলি হোক, আজি আলি পদূলির পর 10% কমিশন লই টাকাটা গোটাই আহরণ করে আরো ইলেকশনের টাইমত এই টাকাটা বিতরণ করে। এজন কোনো দালাল জাতির প্রতি কোনো কাম নাই, এখন কোনো মতলবে নাই সমষ্টিবাসীর কারণে। আজি বনভোজেরে রাইজক কি বার্তা দিব বিচারিছে এয়া কিন্তু অনাগত দিনত বলিন চিতা ডাঙরিয়ায় সদিয়া সমষ্টিবাসীর পর রাইজ উত্তর পাব আমি কোনো কারণে মানি দেব নোৱাৰো। ইফালে কলা পতাকা প্রদর্শনের বাবে 15 জন আসু নেতা কর্মীক গ্রেপ্তার করার প্রতিবাদত ধলা আরক্ষী থানা ঘেরাও করে আসু আর স্থানীয় রাইজে, বিজেপি গোবেক ধ্বনিরে উত্তাল করে থানা চৌহদ। আনহাতে গোয়ালপাড়াতো প্রতিবাদকারীয়ে কলা পতাকা প্রদর্শন করে মন্ত্রী অতুল বরা। এক কার্যসূচীত অংশগ্রহণ করবলৈ যাওয়া গণপরিষদর সভাপতিজনক গোবেক ধ্বনি দিয়ে প্রতিবাদকারীয়ে, এনেদরেই বিতর্কিত নাগরিকত্ব সংশোধনী আইন সমর্থন করে ক্ষুব্ধ জনতার রূপত পড়ছে জনপ্রতিনিধিসকল। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। এশ এবুরি সমস্যার ভারাক্রান্ত কাজিরঙ্গার বনকর্মীর আন এক সফলতা। সফলতাৰে উদ্ধার হল বুঢ়া পাহাড়ৰ ডিফলু নদীর পলসত আবদ্ধ হৈ পৰা প্রাপ্তবয়স্ক গড়টো। বোকাত আবদ্ধ গড় উদ্ধারৰ খুবই কষ্টসাধ্য যদিও সীমিত সা সুবিধাৰে এটা প্রশিক্ষিত হাতীৰ সহায়েৰে গড়টো উদ্ধার করা হল। আর গড়টো উদ্ধারৰ পিছতেই বনকর্মীক প্রশংসাৰে উপচাইছে বহুজনে। হাতী আর গড়ৰ টনাজোৰা, এফালে বোকাত আবদ্ধ গড়, আনফালে টানিছে হাতীয়ে। অবশেষত জয়লাভ করলে হাতিয়ে। হাতির জোরত উদ্ধার হল আধালৈকে বোকাত আবদ্ধ হয়ে থাকা একটা গড়। অন্ত পড়িল কেবাখুঁটিয়া জোড়া এক শ্বাসরুদ্ধকর অভিযানর। দেওবারে কাজিরঙ্গার বুঢ়া পাহাড়ের মাইকে বনভীর এলাকার ডিফলু নদীর পাড়ৰ বোকাত আবদ্ধ হয়ে পড়ছিল একটা মতা প্রাপ্তবয়স্ক গড়। তহলদারি বনকর্মীয়ে বোকাত আবদ্ধ গড়টো দেখি আরম্ভ করে উদ্ধার অভিযান। কিন্তু কেবা ঘণ্টা জোড়া উদ্ধার অভিযান চলাইও উদ্ধার করব নোৱাৰিলে নদীর পলকত সোমাই পড়া গড়টো। অবশেষত গড় উদ্ধারের বাবে অনা হয় একটা প্রশিক্ষিত হাতি। গড়ের নেজত বিশেষ কায়দারে বান্ধি হাতিয়ে টানি উদ্ধার করলে বোকাত আবদ্ধ হয়ে পড়া গড়টো। ডিপার্টমেন্টের হাতি আছে, হাতি আনিলো। হাতি আনি হাতির দ্বারা আমি গড়টোক মানে পিছফালে নেগুরত রশি লগাই টানি দিলো নদীর ফলে, নদীর ফলে টানি পেলে টানি দিতে সুকলমে মানে ধুনিয়াকে গড়টো 5 মিনিটের ভিতরে উলাই গেল। আর বোকাত আবদ্ধ একটা প্রাপ্তবয়স্ক গড় উদ্ধার করা খুবই কষ্টসাধ্য। পূর্বে এইদরে বোকাত আবদ্ধ হয়ে কেবাটাও গড়ের মৃত্যু হওয়ার উদাহরণ আছে। তেনেক্ষেত্র সীমিত সুবিধার মাজে বনকর্মী হাতির সহায় গড় উদ্ধার করার শলাগ লৈছে বহুজনে। যে তেখেতসকলে বহু কষ্টর মূরত বহু যুঁজি যুঁজি গড়টুক উদ্ধার করবলে সক্ষম হয়েছে আর কাজিরঙ্গা রাষ্ট্রীয় উদ্যানলৈ গড়টুক যাবর বাবে এক সুস্থির অবস্থা পঠিয়াব পারিছে। কিন্তু বিগত সময়সূচ যদি আমি চাও তেনেকুৱা গড় বা অন্য বন্যপ্রাণী সমূহ যেতিয়া বোকাত আবদ্ধ হয়ে পড়ে তেতিয়া আপনার কিন্তু
সহজে বন বিভাগের লোকে গাফিলতি ফলতে নে কিহৰ কাৰণে নাজানো উদ্ধাৰ কৰিবলৈ খুব কম অংককে উদ্ধাৰ কৰিব পাৰে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18 নৰ্থ ইষ্ট। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ দায়িত্ব গ্ৰহণ জে পি নাড্ডাৰ। দিল্লীৰ মুখ্য কাৰ্যালয়ত অমিত শ্বাহৰ পৰা সভাপতিৰ গুৰুদায়িত্ব গ্ৰহণ কৰে নাড্ডাই। বিগত প্ৰায় এবছৰে বিজেপিৰ কাৰ্যকৰী সভাপতিৰূপে কাৰ্যনিৰ্বাহ কৰিছিল নাড্ডাই। বিনা প্ৰতিদ্বন্দ্বিতাৰে শাসকীয় দলটোৰ সভাপতিৰূপে নিৰ্বাচিত হৈছে জে পি নাড্ডা। হিমাচল প্ৰদেশত জন্মগ্ৰহণ কৰা নাড্ডা মোদী চৰকাৰৰ প্ৰথমটো কাৰ্যকালত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ দায়িত্ব বহন কৰিছিল। মোদী, অমিত শ্বাহ আৰু আৰ এছ এছৰ বিশ্বাসভাজন নিকাব ভাৱমূৰ্তিৰ নেতা হৈছে জগত প্ৰকাশ নাড্ডা। অমিত শ্বাহৰ পৰা দায়িত্ব আজি চমজি ললে জে পি নাড্ডাই। গুৰু দায়িত্ব বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰিলে। প্ৰায় এবছৰ ধৰি কাৰ্যকৰী সভাপতিৰ দায়িত্বত আছিল নাড্ডা আৰু আজি আনুষ্ঠানিকভাৱে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিলে জে পি নাড্ডাই। অভিনন্দন জ্ঞাপন কৰিছে প্ৰাক্তন অধ্যক্ষ তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে। ইজনে সিজনক মিঠাই খুৱাই অভিনন্দন। আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰৰ বাবে আপোনাক লৈ যাম বিজেপিৰ মুখ্য কাৰ্যালয়লৈ। গুৰু দায়িত্ব গ্ৰহণ কৰাৰ পাছতে ভাষণ প্ৰদান কৰিছে জে পি নাড্ডাই। প্ৰদেশ কি সবী ইকাইক ধন্যবাদ দেতা হ'ম। আজ ইস কাৰ্যক্ৰম মে আদৰণীয় আডৱানী জী আয়ে হে, आदरणीय डॉक्टर जोशी जी आए हैं, उनका आशीर्वाद मुझे मिला है, उसके लिए भी मैं दिल से गहराइयों से उनका भी मैं धन्यवाद करता हूं। मैं जब मंच की ओर देखता हूं अपने वरिष्ठ नेताओं को तो मैं गौरवान्वित महसूस करता हूं और मुझे अपना इतिहास याद आ जाता है, क्योंकि जहां बैठे हमारे सभी पार्लियामेंट्री बोर्ड के सदस्य उनके साथ उनके नेतृत्व में मुझे काम करने का लंबा अवसर मिला है। जब मैं युवा मोर्चा में था तो डॉक्टर जोशी अध्यक्ष हुआ करते थे। जब मैं दूसरी बार युवा मोर्चा का अध्यक्ष बना तो आडवाणी जी राष्ट्रीय अध्यक्ष थे और महामंत्री के रूप में आदरणीय मोदी जी हमारे प्रभारी हुआ करते थे, जिनके देख रेख में हमने युवाओं के बीच में भी काम किया और बाद में हिमाचल में भी काम किया। नितिन जी के साथ वो मुझे दिल्ली लेके आए थे, मैंने महामंत्री के रूप में उनके साथ भी काम किया, राजनाथ जी के साथ भी काम किया और मुझे खुशी है कि लंबे अवसर तक, लंबे समय तक मुझे करने का मौका मिला है। इसलिए मैं ये महसूस करता हूं कि जिसको शीर्ष नेतृत्व का इतना प्यार मिला हो, उसे अगर कोई जिम्मेवारी मिलती है तो मैं ये महसूस करता हूं कि जहां आप जैसे लोग कार्यकर्ता मेरे साथ हैं, वहां नेतृत्व भी मेरे साथ है, मैं पूरी ताकत के साथ आगे बढ़ूंगा, इस बात का आपको विश्वास है। हमारे आदरणीय प्रधानमंत्री जी ने भारतीय जनता पार्टी के कार्यशैली की विशेषताओं के बारे में चर्चा की है। उन्होंने बहुत बारीकी से पार्टी की रीति नीति के बारे में चर्चा करते हुए बताया कि हम कैसे अलग हैं। हम सिर्फ प्रिंसिपल्स में, नीतियों में और नीतियों की बारीकियों में ही अलग नहीं है, उनके नतीजे भी अलग हैं, इसको भी हमको समझना चाहिए। मुझ जैसा व्यक्ति, साधारण कार्यकर्ता जिसका राजनीतिक बैकग्राउंड परिदृश्य न हो, कोई पारिवारिक बैकग्राउंड राजनीति का ना हो, वो हिमाचल के सुदूर गांव से आकर इस जिम्मेवारी को उसको ये जिम्मेवारी अगर मिलती है
तो ये भारतीय जनता पार्टी की विशेषता भी है और ये भारतीय जनता पार्टी में ही संभव है, इसको हमको समझना चाहिए। मंच पर बैठे हुए तमाम नेता जिन्होंने देश का नेतृत्व कर रहे हैं, किसी का भी कोई राजनीतिक बैकग्राउंड नहीं रहा है, सब अपने कर्म पर, अपनी मेहनत पर पार्टी को बढ़ाते हुए, पार्टी की रीति नीति को बढ़ाते हुए आज देश का नेतृत्व आदरणीय प्रधानमंत्री जी कर रहे हैं और उनके नेतृत्व में हम सब लोग काम में जुटे हैं, इसको हमको समझना चाहिए। यह हमारी विशेषता है, यह हमारी अलग पहचान है जिसको हमको ध्यान देना। আপোনাক পুনৰ স্বাগতম, আপুনি চাই আছে চিটি 18। মাত্র কেইদিনমান পূৰ্বে মাজুলীৰ বহুকেইখন বিদ্যালয়লৈ বাংলা ভাষাৰ কিতাপ যোগান ধৰাৰ পাছত এইবাৰ স্বাস্থ্য বিভাগৰ বাংলা ভাষাৰ প্ৰপত্ৰই পুনৰ জোকাৰি গৈছে মাজুলীক। এইবাৰ স্বাস্থ্য বিভাগৰ পালছ পলিঅ প্ৰতিষেধক প্ৰদান কাৰ্যসূচীটো দেখা গ'ল বাংলা ভাষাৰ প্ৰপত্ৰ। মাজুলীৰ স্বাস্থ্য বিভাগত বাংলা ভাষাৰ প্ৰপত্ৰ। মাত্র কেইদিনমান পূৰ্বে মাজুলীৰ বহুকেইখন বিদ্যালয়লৈ বাংলা ভাষাৰ কিতাপ যোগান ধৰাৰ পাছত এইবাৰ স্বাস্থ্য বিভাগৰ বাংলা ভাষাৰ প্ৰপত্ৰ যোগানে পুনৰ জোকাৰি গৈছে মাজুলী। পালছ পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচীত সামৰি লোৱা শিশুসকলৰ তথ্য লিপিবদ্ধ কৰিবৰ বাবে টেলিচিট, হোম টু হোম ফৰ্ম আৰু এক্সিট নামৰ তিনিখন ফৰ্ম পূৰাব লাগে স্বাস্থ্যকৰ্মীসকলে। কিন্তু আশ্চৰ্যজনকভাৱে স্বাস্থ্য বিভাগে স্বাস্থ্যকর্মীসকলক এনে ফর্মসমূহ যোগান ধরেছে ইংরাজি আর বাংলা ভাষা। এটা আমার বাংলা ভাষাত দিছে, আমি বাংলা ভাষাটো আমার নচলে, আমার অসমীয়া ভাষায় হব লাগে, গতিকে এটো আমার অসমীয়া ভাষাত দিয়াটো বাঞ্ছনীয় করব লাগে। স্বাস্থ্যকর্মীসকললৈ অহা এনে ফর্মসমূহ অসমীয়ার ঠাইত বাংলা ভাষাত অহা বিভূতিত পৰিছে স্বাস্থ্যকর্মীসকল। ঘটনাক লৈ অজ্ঞতা প্রকাশ করেছে মাজুলীর স্বাস্থ্য বিষয়ায়ও। আগতে অসমীয়া আর ইংলিশতে আহে, এতিয়া ইংলিশ আর বাংলা ভাষাত আহিছে। আজি আমার আমি টেলিচিটখনও পাইছো ইংলিশ আর বাংলা ভাষাত, তারপর কাইলে হাউস টু হাউস ফর্মখনও পাইছো ইংলিশ আর বাংলা ভাষাত, আর এক্স ফর্ম যখন আমার হয় সেই এক্স ফর্মখনও আমি ইংলিশ আর বাংলা ভাষাত পাইছো। অসমীয়াত আমি আমার যিখিনি ফর্ম আমি ফিল আপ করব লাগে সেইখিনি অসমীয়া ভাষাত এটাও নাই, আর যখন আমাক প্রটোকল দিছে পড়িবলে সেইখনে অসমীয়া ভাষাত আছে। কিন্তু কিয় সরকারে এৰিব পৰা নাই বাংলা ভাষাৰ মোহ? মাত্র কেইদিনমান পূর্বে মুখ্যমন্ত্রীয়ে অসমীয়া ভাষাক লৈ শঙ্কিত হব নালাগে বুলি ঘোষণা কৰিছিল। মন্ত্রী হিমন্ত বিশ্ব শর্মায় অসমীয়া ভাষাক রাজ্যিক ভাষাৰ মর্যাদা দিয়াৰ কথা ঘোষণা কৰিছিল। তাৰ পিছত তেন্তে এইবোৰ কি? গাফিলতি নে ইচ্ছাকৃত তৎপরতা? প্রশ্ন তুলিছে মাজুলীবাসীয়ে। মাজুলীৰ পৰা সঞ্জিত বৰা, নিউজ 18, অসম নর্থ ইষ্ট। আৰু চিটি 18ৰ এইবাৰ খেলো ইণ্ডিয়াৰ খবৰ। খেলো ইণ্ডিয়াত অব্যাহত আছে অসমৰ খেলুৱৈৰ চমক। দুটাকৈ পদক লাভ কৰি হাজোলৈ গৌৰৱ কঢ়িয়াই আনিছে কৰিণা পাটোৱাৰীয়ে। লন বলৰ দুটা শাখাত সোণ আৰু ব্ৰঞ্জৰ পদক লাভ কৰি নিজ গৃহত উপস্থিত হোৱাৰ পিছতেই কৰিণা পাটোৱাৰীক উষ্ম আদৰণি জনালে হাজোবাসীয়ে। খেলো ইণ্ডিয়াত উজ্বলিল হাজোৰ জিয়ৰী। লোন বলত আজৰি আনিলে সোণ আৰু ব্ৰঞ্জৰ পদক। গুৱাহাটীত অনুষ্ঠিত খেলো ইণ্ডিয়া 2020ত উজ্বলিল কামৰূপ জিলাৰ হাজোৰ মনাহকুছিৰ এইগৰাকী কৰিণা পাটোৱাৰী। দুটাকৈ পদক লাভ কৰি অসম তথা হাজোলৈ গৌৰৱ কঢ়িয়াই আনিছে কৰিণাই। লোন বল ছিংগলছত ব্ৰঞ্জ আৰু দলীয়ভাৱে সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয় কৰিণা পাটোৱাৰীয়ে। পদক লাভ কৰি কৰিণাই দেওবাৰে সন্ধিয়া হাজোৰ মনাহকুছিৰ নিজ বাসগৃহত উপস্থিত হোৱাৰ পাছতেই ৰাইজে ঢোল তাল বজাই সম্বৰ্ধনা জ্ঞাপন কৰাৰ লগতে উষ্ম আদৰণি জনায়। ৰনবলৰ যি ডাবলছ আছিলে তাতে ব্ৰঞ্জ মেডেল পালোঁ আৰু ফৰ্থ ইভেণ্টত গ'ল্ড। কৰিণাৰ সাফল্যত উৎসাহিত হৈ পৰিছে পৰিয়ালৰ লগতে মনাহকুছিবাসী।
কিক বক্সিং খেলা করিনাই সম্পূর্ণ তিন মাস দৈনিক লোন বলত অনুশীলন করার পাছত অসমক প্রতিনিধিত্ব করে রাজ্যবাসীক দিলে এই সন্মান। কইনা পাটরিক মই প্রথমে ইয়ারপা লই গৈছিল লোন বল খেলি খেলাবর কারণে, তো আজি তাই মেডেল পাইছে, অহা কাইলৈ তাই পরীক্ষা আছে, গতি মই নথৈ আনন্দিত, নিজকে মানে গৌরব অনুভব করছো। গাঁওবাসী হিসেবে গৌরবান্বিত হয়েছো, মনাকুশি গাঁৱৰে ছোৱালী তাই বহুত সৰু ছোৱালী। করিনা দমদমা মহাবিদ্যালয়ের স্নাতক প্রথম ষান্মাসিকর ছাত্রী, পরীক্ষাত অবতীর্ণ হবর বাবে এটা দিন লৈ করিনা ঘরলৈ আহিছিল। পরীক্ষার অন্তত পুনর খেলো ইন্ডিয়ার সামরণি কার্যসূচীত যোগদান করিব করিনায়। হাজুৰ পৰা ধীৰাজ দাস, নিউজ 18 অসম, নর্থ ইস্ট। উজনি মুয়া নর্থ ইষ্ট এক্সপ্রেসের দেওবারে নিশা 46টাক দুষ্প্রাপ্য কাছ উদ্ধার করে রেল আরক্ষী। রেলগাড়িখনের এসফোর ডবাটোর বাথরুমের কাষত দুখন মোনার ভিতর কাছ কেটা সরবরাহ করেছিল চোরাং ব্যবসায়ী। দুষ্প্রাপ্য কাছ সরবরাহ করা কোনো লোককে করায়ত্ত করবলে সক্ষম হওয়া নাই রেল আরক্ষী। রেলত দুষ্প্রাপ্য কাছ, নর্থ ইস্ট এক্সপ্রেসের ডবাত 46টা দুষ্প্রাপ্য কাছর বিদেশ সফর নয়, চোরাং শিকারী চোরাং পেহা। আরক্ষীর তালাচী দুলাল দুমুনা জীব কাস। উজনি মুয়া নর্থ ইস্ট এক্সপ্রেস রেলগাড়ির দেওবারে নিশা 46টাক দুষ্প্রাপ্য জীব কাস উদ্ধার করেছে রেল আরক্ষী। এক গোপন সূত্রের ভিত্তিত বরপেটা রোডর রেল আরক্ষী আর এস এস বিয়ে যৌথভাবে চলাইছিল অভিযান। দেওবারে নিশা 9:30 বজাত উজনি মুয়া আনন্দ বিহার কামাখ্যাল যাওয়া নর্থ ইস্ট এক্সপ্রেস রেলগাড়ি বরপেটা রোডর রেলওয়ে স্টেশনত রখাই দিয়ার লগেলগে রেলগাড়ির এটা ডবাত উদ্ধার হয় কাছ ভর্তি ভেগ। অবশ্যই কাছর চোরাং বেহা চলা দুর্বৃত্ত কেটা আরক্ষীয়ে করায়ত্ত করবলে সক্ষম হওয়া নাই। উদ্ধার করা কাছ কেটাক রেল আরক্ষীয়ে বরপেটা রোডর বন বিভাগক চম্পাই দিয়ে। বটদ্রোবার রায়ডঙিয়াত আনন্দত মতলিয়া হয়ে পড়ল গাঁওবাসী। হাতে হাতে কলসী লৈ ব্যান্ড পার্টির সেমে সেমে কঁকাল ভাঙি নাচিলে এজাক পুরুষ মহিলায়, কিন্তু কিয় আহক চাও। হাতে হাতে কলসী লৈ ব্যান্ড পার্টির সেমে সেমে কঁকাল ভাঙি নৃত্য এই সকল লোকর। বটদ্রোবার রায়ডঙিয়াত দেখা গল এই দৃশ্য। গাঁওখনের হরেশ্বর বাবা শিব মন্দিরত আয়োজিত হয়েছে দরা কইনার সমূহিয়া বিবাহ। সেইবাবে ব্যান্ড পার্টির বাজনাত নাচি বাগি আনন্দত বিভোর হয়ে পড়িল গাঁওখনের একাংশ লোক। সম্পূর্ণ রীতি নীতি মানি চলি মহিলাসকলে হাতে হাতে কলসী লৈ পানি তুলি মা হালধিরে কলতলত নোয়ালে গাঁওখনের দরা কইনাক। ইফালে ঢোলর মা ধ্বনি সকলে হেঁপাহ পলুয়াই নাচি আনন্দত মতলিয়া হল। সমূহীয়া বিবাহর কার্যসূচী রখা হয়েছিল। এই বিবাহ কার্যসূচীত আমার ইতিমধ্যে পঞ্চভাগ পাঁচজোর দম্পতির বিবাহ বিধিগত পরম্পরার রীতি নীতিরে সহিতে আজি বিবাহ সম্পন্ন হয়ে আছে। সকল রাইজে সহযোগ করেছে, গোটেই মন্দিরের কর্মকর্তাসকলে সর্বস্ব উজাড়ি এই বিবাহখনিত পূর্ণাঙ্গরূপে কর্ম করে বিবাহখানি পঞ্চভাগ বিবাহ সফল করেছে। বর্তমান সমাজত চলি থাকা জাক জমকিয়া অর্থ সর্বস্ব বিবাহে বারোকই সমস্যাত পেলাইছে দরিদ্র লোকসকলক। হেহে নিজের পছন্দর কইনা ঘরলৈ চপাই আনিলেও সামাজিক স্বীকৃতি লাভ করা নাছিল। হেয়ে দেওবারে নিশা গাঁওবাসী সমূহীয়া বিবাহ কার্যরে গাঁওখনের কেবাজোড়া দরা কইনাক সামাজিক স্বীকৃতি প্রদান করে। রূপহী হাটর পর মুজাম্মিল হক, নিউজ 18 অসম, নর্থ ইস্ট। বয়ন শিল্পরে চমকি উঠিছে অসমৰ শিপিনী। গামোচা চেলেঙৰ উপৰিও তাঁতশালত বই উলিয়াইছে মহাপুৰুষ দুজনাৰ সৃষ্টি। অসমীয়া শিপিনীৰ নিপুণ হাতৰ কৰ্ম দেখিলে আপুনিও নখলাগি নোৱাৰিব। অসমীয়া শিপিনীৰ হাতৰ যাদু। তাঁতশালত প্ৰাণ পাইছে নামঘোষা গুণমালা শ্ৰীমদ ভগৱতে। বয়ন শিল্পৰে চমকি উঠিছে এগৰাকী শিপিনী। তাঁতশালত বই উলিয়াইছে নামঘোষা গুণমালা শ্রীমদ ভাগবত। এওঁ হেমপ্রভা চুতীয়া।
শিপিনীগৰাকীৰ নিপুণ কৰ্মই লাভ কৰিছে সমাদৰ। হেমাপ্ৰভা চুতীয়াই 2013 চনৰ পৰাই এইদৰে তাঁতশালত অসমীয়া ধৰ্মপুথিসমূহ বৈ দিয়াৰ প্ৰচেষ্টা হাতত লৈ আহিছে। গুণমালা নাম গোকা আৰু শ্ৰীমদ ভাগৱত গীতাৰ সংস্কৃত আৰু ইংৰাজী ইংৰাজীভাগে এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই। 22 জুলাই 2013 চনৰ পৰা মই এইটো কামত লাগি আছোঁ আৰু বৰ্তমানো এই তাঁতশালতে আছোঁ। কেৱল এয়াই নহয়, হেমপ্ৰভা চুতীয়াৰ তাঁতশালত ইংৰাজী ভাষাত প্ৰাণ পাব শ্ৰীমদ ভাগৱতে। 300 ফুট দৈৰ্ঘ্যৰ বস্ত্ৰত বৈ উলিয়াব শ্ৰীমদ ভাগৱত। ইতিমধ্যে সম্পূৰ্ণ হৈছে এই প্ৰকল্পৰ আধা অংশ কাম। একেবাৰে শেষত মই ইংৰাজীত মদ ভাগৱত গীতা ভাগি তুলি আছোঁ, তাত মই সম্পূৰ্ণ আধা হৈছে। এতিয়া সংস্কৃত ভাগি প্ৰায় 150 ফুটৰ ভিতৰত হৈছে আৰু ইংৰাজী ভাগি প্ৰায় দুগুণ হ'ব বুলি মই ধাৰণা কৰোঁ। মাজুলীত অনুষ্ঠিত অসম ভাওনা সমাৰোহত প্ৰদৰ্শিত হোৱা শিপিনীগৰাকীৰ সৃষ্টিৰাজি দেখি আপ্লুত হৈ পৰিছে বিভিন্ন প্ৰান্তৰ দৰ্শক। আনহাতে পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱৰ গুণমালা তাঁতশালত বৈ উলিয়াই দৃষ্টি আকৰ্ষণ কৰিছে আন এগৰাকী মহিলাই। পশ্চিম যোৰহাটৰ চাৰিঙীয়া গাঁও নিবাসী জ্যোতি বৰা দত্তই নিপুণভাৱে বৈ উলিয়াইছে এই গুণমালা। মাজুলীৰ পৰা সঞ্জিত সম্বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।